আমি জীৱনত কি কি জানো আৰু কি কি মানো আমি আমাৰ জীৱনকালত শিক্ষা বিদ্যা জ্ঞান অভিজ্ঞতা আৰু পৰিপক্কতাৰ দ্বাৰা বহু কথাই জানো বুজোঁ উপলব্ধি কৰোঁ বা অৱগত হওঁ কিন্তু সেই জ্ঞান অভিজ্ঞতা বোধ উপলব্ধি বা বিদ্যা আমি কিমান মানো অৰ্থাৎ কিমান আঁকোৱালি লওঁ বা গ্ৰহণ কৰোঁ বা আমাৰ জীৱনত প্ৰয়োগ কৰোঁ এই আলোচনাত কেৱল দুটা শব্দহে ব্যৱহাৰ কৰা হ'ব জানো আৰু মানো যদিও দুয়োটাৰ বিভিন্ন প্ৰতিশব্দ আছে আমি জীৱনত বহু কথাই জানো কিন্তু সেই কোনো কথাই নামানো ঠিক সেইদৰে আমি জীৱনত বহু কথাই নাজানো কিন্তু সকলোবোৰে বিনা দ্বিধাই মানো এই চমু আলোচনাত তেনে কিছুমান ইংগিতহে প্ৰদান কৰিবলৈ প্ৰয়াস কৰা হৈছে বাকী আপোনালোকলৈ থলোঁ এই দুই বাক্যৰ তাৎপৰ্য স্পষ্ট কৰিবলৈ দুটামান উদাহৰণ ল'ম যাৰ দ্বাৰা আমি আমাক প্ৰশ্ন কৰিবলৈ সহজ হ'ব উদাহৰণ এক জানো কিন্তু নামানো আমি সকলোৱে জানো আমাৰ হাতীপতি তাৰকামণ্ডলত বহু গ্ৰহ উপগ্ৰহ আছে আৰু নক্ষত্ৰ আছে যেনে সূৰ্য এক উজ্জ্বল নক্ষত্ৰ ই স্থিৰ অৰ্থাৎ একে ঠাইতে থাকে আৰু বাকী গ্ৰহ উপগ্ৰহসমূহে সূৰ্যক কেন্দ্ৰ কৰি চাৰিওফালে ঘূৰি থাকে ই সত্য ই বৈজ্ঞানিক বিদ ভিত্তিত প্ৰতিষ্ঠিত আৰু সাৰ্বজনীনভাৱে গৃহীত এতিয়া যদি ফিজিক্সত ডক্টৰেট উপাধিধাৰী পণ্ডিত এজনকো যদি আমি সোধো আমাৰ দিন ৰাতি কেনেকৈ হয় তেখেতে ক'ব পুৱা পূবফালে বেলি ওলালে দিন হয় আৰু সন্ধিয়া পশ্চিমত বেলি ডুবিলে ৰাতি হয় এতিয়া প্ৰশ্ন হয় তেখেতে নাজানে নেকি বেলি বা সূৰ্য স্থিৰ বা গতিহীন বেলি নোলায় বা ডুবিও নাযায় কেৱল পৃথিৱীয়েহে দৈনিক গতিৰ বাবে পূব আকাশত দেখা পায় আৰু পশ্চিম আকাশৰ পৰা নেদেখা হৈ যায় জানে সকলোৱে জানে আনকি প্ৰথম বা দ্বিতীয় শ্ৰেণীত পঢ়া শিশু এজনেও জানে কিন্তু আমি নামানো কাৰণ কিতাপ পত্ৰত তেনেকৈ লিখা আছে আমাৰ ছেভ মেমৰি আছে গতিকে প্ৰশ্ন কৰাৰ কি প্ৰয়োজন জানো কিন্তু নামানো দ্বিতীয় উদাহৰণ নাজানো কিন্তু মানো আপুনি মই বা কোনো ব্যক্তিয়ে আজিলৈকে ভূত প্ৰেত আত্মা পেতাত্মা পৰমাত্মা আনকি আমাৰ আৰাধ্য দেৱতা ভগৱান আল্লাহ যীচাছ বাইগু গড অলমাইটি আদি কোনোৱে দেখা নাই ক'ত থাকে কি ৰূপত থাকে কেনেকৈ থাকে কেনেকৈ গোটেই বিশ্ব ব্ৰহ্মাণ্ড তেখেতসকলে পৰিচালনা কৰে ইত্যাদি কিন্তু আমি কোনোদিনে প্ৰশ্ন নকৰোঁ এই প্ৰকট গ্ৰহমত মহ কামোৰত কোনো ফেন নাই বিচনী নাই আমাৰ ভগৱান বা আৰাধ্য দেৱতা আল্লা গড আদি নামঘৰৰ মণিকূটত মন্দিৰৰ বন্দৰ দুৱাৰৰ ভিতৰত মছজিদৰ ভিতৰত বা গীৰ্জাৰ ভিতৰত কেনেকৈ থাকে যেনেকৈ থাকে থাকক মুঠতে আছে বুলি আমি মানো ঠিক সেইদৰে চিভিল মানে অসামৰিক বুলি আমি জানো আগতে ব্ৰিটিছৰ যুগত সকলো চিকিৎসাবিলাক চিকিৎসালয়বিলাকক দুটা ভাগত বিভক্ত কৰা হৈছিলে এটি সামৰিক লোকসকলৰ বাবে বা আৰ্মীসকলৰ বাবে আৰ্মি হস্পিটেল আৰু অসামৰিক ব্যক্তিসকলৰ বাবে অসামৰিক চিকিৎসালয় বা চিভিল হস্পিটেল চিভিল মানে অসামৰিক বুলি আমি সকলোৱে জানো কিন্তু চিকিৎসালয়ক অসামৰিক বা চিভিল বুলি কওঁ গোটেইজ এটা আচবাব বনোৱা কোম্পেনী বুলি আমি সকলোৱে জানো কিন্তু আমাৰ ঘৰত থকা সকলো আচবাব বা আলমিয়া সেই কোম্পেনীৰ নামেৰে নামাকৰণ কৰোঁ অৰ্থাৎ যিকোনো কোম্পেনীৰ আলমিয়াই নাথাকক কিয় আমি গড্ৰেজ বুলিয়ে কওঁ ঠিক সেইদৰে টুথপেষ্ট মানে কলগে কলগেট বুলি মানো পানী ৰখা টেংকী বা ৱাটাৰ ৰিজাৰ্ভাৰ মানে চিণ্টেক্স বুলি কওঁ যিকোনো নিউজ চেনেল মানে নিউজ লাইভ বুলি কওঁ গা ধোৱা চাবোন মানে লাক্স বুলি কওঁ ইত্যাদি আমি সকলোৱে জানো কিন্তু আমি নামানো ঠিক সেইদৰে বহু কথা আমি নাজানো কিন্তু মানো যেনে ক'ৰবালৈ যাওঁতে মেকুৰীয়ে ৰাস্তা কাটিলে অশুভ হয় বুলি মানো ওলাই যাওঁতে ঘৰৰ মুখত খালী পাত্ৰ দেখিলে অমংগল হয় বুলি জানো গ্ৰহদোষ দ্ৰব্য দুখ বাৰৰ দুখ দিনৰ দুখ ৰাতিৰ দুখ এইবিলাক আমি মানো সোমবাৰে দিব নাপায় মঙ্গলবাৰে খাব নাপায় বুধবাৰে শুব নাপায় ইত্যাদিও আমি মানো আমি সকলোৱে জানো কি খালে আমাৰ স্বাস্থ্যৰ বাবেও উপকাৰ আৰু কি খালে অপকাৰ কি কৰিলে স্বাস্থ্য ভালে থাকে অনুসৰণ অনুশীলন কৰিলে বা এক্সাৰচাইজ কৰিলে কি কি উপকাৰ হয় যোগাসন কৰিলে বা যোগ অভ্যাস কৰিলে কি কি উপকাৰ হয় কি কৰিলে সম মন ভালে থাকে সুস্থ থাকে মন বেয়া লাগিলে কি কৰিব লাগে মানুহ হিচাপে আমাৰ দায়িত্ব কি কৰ্তব্য কি অধিকাৰ কি দায়বদ্ধতা কি পঢ়িলে কি হয় কিয় পঢ়িব লাগে ঘৰ পৰিয়াল আৰু সমাজৰ লগত আমাৰ আচাৰ ব্যৱহাৰ আচৰণ কি হ'ব লাগে মানসিক স্বাস্থ্যৰ ক্ষতি হ'লে বা মানসিক ব্যাধিয়ে দে দেখা দিলে আমি কাৰ ওচৰলৈ যাব লাগে দৈহিক ব্যাধিয়ে দেখা দিলে বা বেমাৰ হ'লে আমি কাৰ ওচৰলৈ যাব লাগে ইত্যাদি আমি সকলোৱে জানো কিন্তু কিমানজনে মানো অৰ্থাৎ তাক গ্ৰহণ কৰোঁ বা বাস্তৱ জীৱনত প্ৰয়োগ কৰোঁ মই জানো মাত্ৰাধিক তামোল ভক্ষণ বা তামোল খোৱাটো মোৰ স্বাস্থ্যৰ বাবে ক্ষতিকাৰক মই জানো সেই কথা মানো নামানো সেইবাবে আজিও তামোল এৰিব এৰি দিয়া নাই গতিকে জীৱনত জনাটো ডাঙৰ কথা নহয় লাগিলে কমকৈ জানক কিন্তু তাক মনত ৰাখক বা জীৱনত প্ৰয়োগ কৰক জীৱনত নজনাটো কোনো ডাঙৰ কথা নহয় নজনাটো জানিবলৈ নিজক প্ৰশ্ন কৰিবলৈ প্ৰয়াস কৰক প্ৰথম নিজক প্ৰশ্ন কৰিলেহে আমি সত্যৰ অম্বেষণ কৰিব পাৰোঁ বা সত্যক উপলব্ধি কৰিব পাৰোঁ বাকীখিনি আপোনালোকলৈ থলোঁ সকলোকে ধন্যবাদ জনাইছোঁ সকলো মংগলে থাকক কুশলে থাকক যদি ভিডিঅ'টি ভাল লাগে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিলে আনন্দিত হওঁ